নমস্কাৰ বন্ধু বান্ধৱীসকল, আমলখি আৰু ডেলফৈ ডেলফৈ পাৰিবলৈ আহিছিলোঁ, মানে জলফাই আৰু আমলখি। জলফাইবোৰ পকা নাই সেইকাৰণে বেছিকৈ নাখাওঁ, পকিলা খাই বেছি ভাল লাগে। হ'লেও আৰু কুটি জলকীয়া নিমখ দি নহ'লে খুন্দি খাম। চাপৰতে লাগি আছা কে নিনো, কেইটামান আমলখি সৰহকৈ নিম। জলফাই আগতে নিয়া হৈছিলে আচাৰৰ কাৰণে, নিমখত ডুবাই থোৱা আছে। ইয়াৰ অলপমান খাম আৰু অলপ চুলিত লগাবলৈ সংৰক্ষণ কৰি থৈ দিব লাগিব। ইয়াৰ পৰা এইফালে উঠি গৈছে দেই আনৰ ঘৰৰ কাৰণে। আনৰ ঘৰৰ পৰা নি পেলাই সংৰক্ষণ কৰিবলগীয়া হয়, ঘৰতে পুলি ৰোৱা হৈছে। চুলিত লগালেও আমলখি বহুত কামত দিয়ে। মই কি কৰোঁ, মিক্সিত দি বাকলিটো গুটিটো এৰুৱাই পেলাই বাকলিবিলাক মিক্সিত দি এনেকৈ বটলত ভৰাইও থৈ দিওঁ, নহ'লে এইটো গেলায়ো থৈ দিব পাৰে। টেমাত ভৰাই থৈ দিলে ধুই মেলি ধুনীয়া পোৱালি দিয়ে, চি দি ধৰিবলৈয়ে নিদিয়ে, ইমান মম লগা ভালো লাগে। এহ নিদিয়ে একদম, চকু তকু কাজল লগোৱা নিচিনা ইমান কিউট হয় একদম। লেতেৰা মিও কেলে বা কৈছে আকৌ, মই নহয় নহয় জলফাই আনিছিলোঁ ঘৰত খাবলৈ যে, তাৰপিছত খাওঁতে দেখাম আপোনালোকক কেনেকৈ খাইছিলোঁ। কাম্পা ল'ৰাটো আমাক আমাক কাম্পা ল'ৰাটো আজি টেঙা খাবলৈ ধনিয়া লৈছোঁ, জলকীয়া লৈছোঁ, ক'লা নিমখ অকণমান লৈছোঁ, এইটো নিমখ, এয়া মিঠাতেল অকণমান লৈছোঁ আৰু আমলখি জলফাই। যদি তেল নিদিয়ে, মিঠাতেল নিদিয়ে, তেতিয়াহ'লে এইটো ইউজ কৰিব পাৰে মাষ্টাৰ্ড কচুন দি। এইটো দিলে মিঠাতেলটো নিদিলেও হয়। এতিয়া আমি চাওকচোন কেনেকৈ আহিব, কাটি পেলাই অলপ খুন্দি ল'ম। ইমান ডাঙৰ খুন্দোনা নাই কাৰণে মিক্সিতে একবাৰ মাৰি দিম, এবাৰ মাৰি দিলেই হৈ যাব। বৰ গুড়ি হৈ গ'লেও বেয়া লাগে খাবলৈ, খুন্দিলে ভাল লাগে কাৰণে গোটাতকৈ খুন্দি ল'ম। জলফাইকেইটা মানে পকা নহয়, পকা হ'লে নুখুন্দিলেও হ'লহেঁতেন। এইখিনি এতিয়া আমি খাম, এতিয়া একেলগে খাই লওঁ।